নমস্কাৰ ফ্ৰেণ্ডছ, মই এতিয়া আপোনালোকক এটা হোৱাটছএপৰ ছেটিংছৰ বিষয়ে জনাম। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু এইটো ছেটিংছটো বহুত ইম্পৰ্টেণ্ট হয় আপোনালোকৰ কাৰণে, যদি আপোনালোকে হোৱাটছএপ ইউজ কৰে আৰু হোৱাটছএপত চেটিং কৰে। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব, মই ভিডিঅ'টো ফাৰ্ষ্ট কৈ দিছোঁ। আপোনালোকে ধৰি লওক কোনোবা এজন ফ্ৰেণ্ডক মেছেজ কৰিলে বা গ্ৰুপত মেছেজ কৰিলে, মই জাষ্ট গ্ৰুপতে মেছেজটো কৰি দেখাই দিছোঁ আপোনালোকক। ইয়াত ধৰি লওক আপোনালোকে মেছেজটো লিখিলে, হাই বুলি লিখিলে, হাই বুলি লিখি আপোনালোকে তাৰ ছাইডত ইয়াত টিপি পিনি ক্লিক কৰিলে, মই দেখাই দিছোঁ। হাই বুলি লিখিলে আপোনালোকে ইয়াত হাই বুলি লিখিলে আৰু আপোনালোকে ইয়াত ক্লিক কৰি পঠিয়াই দিলে, বা হেল্ল' বুলি যি নিলিখে আপোনালোকে ছাইডত টিপিলে। কিন্তু আপোনালোকে এই তলৰ বটামটোত টিপিব পাৰিব, যোনটো আপোনাৰ একেবাৰে ৰাইট ছাইডে তলত যিটো দেখিছে কাৰ্চিন নিচিনা, সেইটো টিপি পিনি আপোনালোকে মেছেজটো ছেণ্ড কৰিব পাৰিব। কিন্তু এতিয়া মই ইয়াত আপোনালোকক দেখাই দিছোঁ, চাব আপোনালোকে ইয়াত ক্লিক কৰাৰ লগে লগে তললৈ আহিছে, শ্লাইড তললৈহে ডাউন আহিছে, তলত লাইনত লিখিবৰ কাৰণে আহিছে তলত। কিন্তু আপোনালোকে ইয়াৰ ছাইডৰ যিটো ইয়াত দেখিছে ছেণ্ড কৰা বটম, সেইটো ইয়াত আহি যাব। ইয়াত আহিবৰ কাৰণে আপোনালোকে এটা হোৱাটছএপৰ ছেটিংছ কৰিব লাগিব, আৰু সেই ছেটিংছ আপোনালোকে কেনেদৰে কৰিব মই ভিডিঅ'টোত দেখাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, এইটো বহুত ভাল হয়। আপোনালোকে ইয়াতে মেছেজ কৰি এনেকৈ যি মন যায় লিখি ডাইৰেক্ট ইয়াতে পঠিয়াব পাৰিব, এইটো লিখিবলৈ আকৌ ইয়াত ওপৰত যাব নালাগে। চ' আপোনালোকে ভিডিঅ'টো চাই থাকিব, মই দেখাই দিছোঁ আপোনালোকে। কোনো এপছ ডাউনলোড কৰিব নালাগে, হোৱাটছএপত এইটো ছেটিংছ কৰি ল'ব পাৰি। বহুতে জানে আৰু বহুতে নাজানিব পাৰে, গতিকে মই দেখাই দিছোঁ, জলদি চাই লওক আপোনালোকে। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে এটা লাইক কৰি নীলা কৰি দিয়ক, লগতে আপোনালোক যদি মোৰ চেনেলটো নতুন হয় তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ৰঙাটোত টিপি। যদি আপোনালোকৰ ৰঙা হৈ থাকে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি কোলা কৰি দিব। লগতে আপোনালোকৰ যোনটো ছাইডত বেল ওলাইছে নটিফিকেশ্যন বেল, সেইটো টিপি দিব। তেতিয়া মই যেনিবা আপোনাৰ যিকোনো ভিডিঅ' দি থাকিলে আপোনালোকৰ তাত পাব, নহ'লে মই কিবা ভিডিঅ' দিলেও ইম্পৰ্টেণ্ট আপোনালোকৰ তাত নাযাব। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লগতে ছাইডৰ নটিফিকেশ্যন বেলটো দবাই দিব আৰু তললৈ আহি পিনি এটা কমেণ্ট কৰি দিব, ইমানেই। এতিয়া হওকচোন, মই আপোনালোকক শিকাই দিছোঁ ছেটিংছটো আপোনালোকে কেনেদৰে কৰিব। গতিকে আপোনালোকে হোৱাটছএপৰ একেবাৰে ৰাইট ছাইডে ওপৰত তিনিটা ডট আছে, সোঁ ছাইডে ওপৰত, সেই তিনিটা ডটত ক্লিক কৰিব। তাৰপিছত আপোনালোকে ছেটিংছত ক্লিক কৰিব। ছেটিংছত ক্লিক কৰাৰ লগে লগে আপোনালোকে একাউণ্টত তলত চাৰ্জ বুলি আছে, তাত ক্লিক কৰিব। চাৰ্জত ক্লিক কৰাৰ পিছত আপোনালোকে ওপৰৰ পৰা দুই নম্বৰ শ্বট চাৰ্জ ছেটিংছ আছে, ইন দ্য চেণ্ড, ইন দ্য কে উইল, ইয়াতে নিউ লাইন। চ' আপোনালোকে তাত ক্লিক কৰি দিব, ক্লিক কৰি ৰাইট ছিং কৰি দিব দুই নম্বৰটোত। তাৰপিছত আপোনালোকে বেক হৈ যাব। বেক হৈ পিনি আপোনালোকে যিকোনো গ্ৰুপত বা কোনোবা ফ্ৰেণ্ডক যেনেদৰে মেছেজ লিখে আনকালে তেনেদৰে মেছেজ কৰিব, হাই বুলি ইয়াত ছেণ্ড কৰিব। হাই বুলি ছেণ্ড কৰাৰ লগে লগে আপোনালোকে ওপৰতো ছেণ্ড কৰিব পাৰিব। লগে লগে যোনখন আপোনালোকে কীবোৰ্ড আছে, কীবোৰ্ডৰ একেবাৰে সোঁ ছাইডে তলত দেখিছে যে তাতো ছেণ্ড কৰি দিব পাৰিব। কিন্তু আগত সেইটো বটন আপোনালোকৰ নাছিলে, আৰু ছেটিংছটো কৰি লোৱাৰ পিছত আপোনালোকৰ এই বাটনটো আহি গ'ল নতুনকৈ, তো নিউ ফাংচন আহিলে। আপোনালোকে এনেকৈ হাই হেল্ল' যি মন যায় লিখি ইয়াৰ কেবেটখনৰ তাতে পঠিয়াই দিব পাৰিব। গতিকে আপোনালোকে ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু লগতে আপোনালোকে ফ্ৰেণ্ডসকলক যিমান পাৰে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো, লগতে আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।